Namaskar, Poshak YouTube channel swagatam janaisu. Aji apnalokok dekhuaboli loisu slab cotton handloom mekhela sador. Matro lobo paribo 1650 taka. 1650 rupees at lobo paribo. Ekhon sador hoy sabo pare. Khuta phulare kaam kora hoise. Color to ekdom light color ta sa light gray color. Sabo pare khuta phulare kaam kora hoise. Itu apna sador asol to ahibo. Ekhon sador hoy sabo pare. Ekhon apnar sador ahibo. Aro logote mekhela hona dekhuai dim mekhela hona sabo paribo. Ekhon ahibo apnar mekhela. মেখেলার কামটো সব পারে এখন আপনার মেখেলা হয় মেখেলার কামটো আপনার ইমানটো থাকিব এখন মেখেলা আহিব আর এবোর আহিব আপনার সাদরৰ সাইড পারে খৰু খৰুকে মিহি মিহিকে জিবুৰ দিছে এবোৰ হ'ব আপনার সাদরৰ সাইড পারে আর এটো থাকিব আপনার ব্লাউজৰ পিস ব্লাউজৰ কেনে হাতত সিম্পল সে এটা পাৰি আহি যাব এই কাপোৰজুল লব পাৰিব আপনি 1650 ৰুপিজত 1650 টকাত এই কাপোৰজুল লব পাৰিব এজুৰ সব পাৰিব এজুৰ আপোনাৰ বেবি পিংকত আছে ডাৰ্ক বেবি পিংক কালৰত আছে খুটা ফুলৰে কাম কৰা হৈছে কালৰ কম্বিনেচনটো সব পাৰে কাপোৰজুৰ খুবেই ধুনিয়া হয় এখন আপোনাৰ সাদৰ হয় সাদৰখন সব পাৰিব এখন আপোনাৰ সাদৰ হৈছে এখন সাদৰ হয় বুটাবোৰ খৰু খৰুকে আছে গুটেই গাটি থাকিব এটো আপোনাৰ সাদৰ আসলটো আহিব এখন স কালৰটো খুবেই ব্রাইট খুবেই ধুনিয়া ৰেডি কৰি পিন্ধিলে খুবেই ধুনিয়া লাগিব এখন সাদৰ আহিব আৰু লগতে মেখেলাখন দেখুৱাই দিম মেখেলাখন সব পাৰিব এখন আহিব আপনার মেখেলা সাদর মেখেলাবোৰ আহল বহল থাকিব পিন্ধিবলে সুবিধা হ'ব পিন্ধি ভাল পাব এখন আপনার মেখেলা হয় আৰু এবোৰ আহিব আপনার সাদরৰ সাইড পাৰি খৰু খৰুকে মিহি মিহিকে দিছে এবোৰ সাদরৰ সাইড পাৰি থাকিব আৰু এটো থাকিব ব্লাউজৰ পিস ব্লাউজৰ কেনে হাতত সিম্পল সে পাৰি এটা থাকিব এই কাপোৰজোৰ লব পাৰিব আপুনি 1650 টকা 1650 ৰুপিজত এই কাপোৰজোৰ লব পাৰিব এজৰ এজৰ সব পাৰিব এজৰ আপনার অলপ লাইট ঘি কালৰত আছে এই অরেঞ্জ কালার বলিও কব পারে লাইট একদম কালার টু হয় সব পারে কালার কম্বিনেশন তো সব পারে কাপড় জুরো খুবই ধুনিয়া হয় আর যদি আপনাদের আমার ভিডিও বুর সাই ভাল পায় আছে তো লাইক শেয়ার কমেন্ট আর সাবস্ক্রাইব করবলে না পাহরিব কারণ কে সাবস্ক্রাইব করলে হে আপনাদের আমার ভিডিও বুর পুন প্রথমে সব পারিব আর ইনস্টাগ্রাম আর ফেসবুকত হলে ফলো করব না পাহরিব এখন ইয়ারে মেখেলা থাকিব মেখেলার কামটো সব পারে এখন মেখেলা হয় মেখেলার কামটো আপনার ইমানটো থাকিব এখন মেখেলা আহিব আৰু এইবোৰ আহিব আপোনাৰ সাদৰৰ সাইড পাৰি ছটাকে পাৰি থাকিব সাদৰৰ কেনে আৰু এটো ব্লাউজৰ পিছৰ ব্লাউজৰ কেনে হাতত আপোনাৰ সিম্পল পাৰি এটা আহি যাব এই কাপোৰজোৰ ল'ব পাৰিব আপুনি 1650 টকা 1650 ৰুপিজত এই কাপোৰজোৰ ল'ব পাৰিব এজুৰ এজুৰ চাব পাৰিব এজুৰ আপোনাৰ হোৱাইটত আছে হোৱাইটৰ ওপৰত আপোনাৰ সূতা ফুলেৰে কাম কৰা হৈছে কালাৰ কম্বিনেশ্যনটো চাব পাৰে খুবেই ধুনীয়া কাপোৰজোৰ আৰু মেটেৰিয়েলটো ছফ্ট হয় পিন্ধি ভাল পাব আৰাম পাব আপোনালোকে এখন চাওক এখন আপোনাৰ সাদৰ হয় সাদৰৰ কামটো চাব পাৰে এইটো আপোনাৰ সাদৰ আহিব এখন সাদৰ থাকিব আৰু লগতে মেখেলাখন দেখুৱাই দিম মেখেলাখন চাব পাৰিব কাপোৰজোৰ ৰেডি কৰি পিন্ধিলে খুবেই ধুনীয়া লাগিব হোৱাইট কালাৰ ওপৰত আছে এখন আপোনাৰ মেখেলা হয় মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব এখন মেখেলা আহিব আৰু এইখিনি আহিব আপোনাৰ সাদৰৰ ছাইড পাৰি দেখুৱাই দিছোঁ চাব পাৰিব পাৰিবোৰ আপোনাৰ ৰঙা সূতা ফুলেৰে কৰা হৈছে এইখিনি সাদৰৰ ছাইড পাৰি থাকিব আৰু এইটো আহিব ব্লাউজ পিছৰ হাতত আপোনাৰ চিম্পুলকৈ পাৰি এটা থাকিব এই কাপোৰজোৰ ল'ব পাৰিব আপোনালোকে 1650 টকাত 1650 ৰুপিজত এই কাপোৰজোৰ ল'ব পাৰিব এজুৰ এজুৰ চাব পাৰিব এজুৰ আপোনাৰ লাইট বেবি পিংক কালাৰত আছে আৰু ভিডিঅ'টোৰ মাজতে আপোনালোকে কথা এটা জনাই দিব বিচাৰিছোঁ সোমবাৰৰ পৰা দেওবাৰলৈকে গোটেই সপ্তাহে দোকান খোলা থাকে ৰাতিপুৱা 10টাৰ পৰা ৰাতি 8:30টালৈ খোলা পাব ফেঞ্চি বজাৰ আৰু গুৱাহাটী ক্লাব আমবাৰী আউটলেট 7 দিনে খোলা থাকে আপোনালোকে আমাৰ দোকানত আহি কেনে আমাৰ কালেকশ্যনবোৰ চাব পাৰিব খুবেই ধুনীয়া ধুনীয়া কালেকশ্যন আৰু অতি কম প্ৰাইচতে ল'ব পাৰিব আৰু এইবোৰ যিবোৰ কালেকশ্যন আপোনালোকক দেখুওৱা হৈছে এইবোৰ কালেকশ্যন অকল আপোনালোকে গুৱাহাটী ক্লাব আমবাৰী ব্ৰাঞ্চতে পাব আমবাৰীলৈ আহিব পাৰিব তেতিয়াহে ল'ব পাৰিব এইখন আপোনাৰ মেখেলা থাকিব আৰু এইবোৰ আহিব আপোনাৰ চাদৰৰ ছাইড পাৰি এইবোৰ চাদৰৰ ছাইড পাৰি থাকিব ছটা পাৰি থাকিব চাদৰ কেনে আৰু ব্লাউজৰ কেনে হাতত চিম্পল পাৰি এটা আহি যাব এই কাপোৰজোৰ ল'ব পাৰিব আপুনি 1650 টকাত 1650 ৰুপিজত এই কাপোৰজোৰ ল'ব পাৰিব এজুৰ এজুৰ চাব পাৰিব এইযোৰ আপোনাৰ পিংক কালাৰত আছে ডাৰ্ক পিংক কালাৰত আছে এইখন চাদৰ হয় চাব পাৰিব এইখন আপোনাৰ চাদৰ আহিব সূতা ফুলেৰে কাম কৰা হৈছে কালাৰটো খুবেই ব্ৰাইট হয় খুবেই ধুনীয়া হয় এইখন আপোনাৰ চাদৰ থাকিব চাদৰৰ কামখিনি চাব পাৰে আৰু লগতে মেখেলাখনো দেখুৱাই দিম মেখেলাখনো চাব পাৰিব এইখন আহিব আপোনাৰ মেখেলা মেখেলাৰ কামটো চাব পাৰে এইখন মেখেলা হয় মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব এইখন মেখেলা আহিব আৰু লগতে চাদৰৰ ছাইড পাৰিবোৰো দেখুৱাই দিছোঁ চাব পাৰিব এইবোৰ আহিব চাদৰৰ ছাইড পাৰি ছটা পাৰি থাকিব চাদৰৰ কেনে আৰু এইটো ব্লাউজ পিছৰ ব্লাউজৰ কেনে হাতত পাৰি এটা আহি যাব এই কাপোৰজোৰ ল'ব পাৰিব আপুনি 1650 ৰুপিজত 1650 টকাত এই কাপোৰজোৰ ল'ব পাৰিব এজুৰ এজুৰ চাব পাৰিব কালাৰ কম্বিনেশ্যনটো চাব পাৰে হোৱাইট কালাৰৰ ওপৰত খুবেই ধুনীয়া হয়
আৰু যদি কাপোৰবোৰ আপোনালোকৰ পছন্দ হৈছে তেতিয়াহলে আপোনালোকে স্ক্ৰিনশ্বট লৈ ৰাখিব পাৰে আমাৰ স্ক্ৰিনত WhatsApp নম্বৰ দুটা দিয়া হৈছে হে নম্বৰ দুটাত কণ্টেক্ট কৰিলে হল আপোনালোকে কাপোৰযোৰ অনলাইন যোগেদি বুকিং কৰি ল'ব পাৰিব বুকিং কৰা ফোন নম্বৰ দুটা মই জনাই দিছোঁ এটা নম্বৰ হৈছে আপোনাৰ 8403969782 আৰু এটা নম্বৰ হৈছে আপোনাৰ 9085077458 এই দুটা নম্বৰত কণ্টেক্ট কৰিলে হ'ল আপোনালোকে কাপোৰযোৰ অনলাইন যোগেদি বুকিং কৰি ল'ব পাৰিব গুৱাহাটীত হ'লে কেছ অন ডেলিভাৰী ল'ব পাৰিব অসমৰ ভিতৰত হ'লে শ্বিপিংটো ফ্ৰী আহিব অসমৰ বাহিৰত হ'লে শ্বিপিংটো এক্সট্ৰা হ'ব কিন্তু উইদাউট পে'মেণ্টত আপোনালোকৰ বুকিংটো কনফাৰ্ম নহ'ব পে'মেণ্ট কৰিলেহে বুকিংটো কনফাৰ্ম হ'ব আমি আমাৰ একাউণ্ট ডিটেইলছটো দি দিম তাতে পে'মেণ্ট কৰি কাপোৰযোৰ অনলাইন যোগেদি ল'ব পাৰিব এই কাপোৰযোৰ ল'ব পাৰিব আপুনি 1650 টকাত 1650 ৰুপিজত এই কাপোৰযোৰ ল'ব পাৰিব এযোৰ এযোৰ চাব পাৰিব এযোৰ আপোনাৰ চি গ্ৰীণ কালাৰত আছে সূতা ফুলেৰে কাম কৰা হৈছে এইখন চাদৰ হয় চাব পাৰে এইখন আপোনাৰ চাদৰ হয় চাদৰ কামটো চাব পাৰে সৰু সৰুকৈ বুটা আছে গোটেই গাতে থাকিব আপোনাৰ এইখন চাদৰ আহিব চাওক এইখন চাদৰ হয় আৰু লগতে মেখেলাখনো দেখুৱাই দিম মেখেলাখনো চাব পাৰিব এইখন আহিব আপোনাৰ মেখেলা মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব এইখন মেখেলা হয় আৰু এইবোৰ আহিব আপোনাৰ চাদৰৰ ছাইড পাৰি এইবোৰ চাদৰৰ ছাইড পাৰি থাকিব ছটা পাৰি থাকিব চাদৰৰ কাৰণে আৰু এইটো ব্লাউজ পিচ হয় ব্লাউজৰ কাৰণে হাতত চিম্পল পাৰি এটা থাকিব এই কাপোৰযোৰ ল'ব পাৰিব আপোনালোকে 1650 টকাত 1650 ৰুপিজত এই কাপোৰযোৰ ল'ব পাৰিব এইযোৰ এযোৰ চাব পাৰিব এইযোৰ আপোনাৰ হোৱাইটত আছে হোৱাইটৰ ওপৰত কালাৰ কম্বিনেশ্যনটো চাব পাৰে খুবেই ধুনীয়া আৰু গুৱাহাটীত আমাৰ এড্ৰেছটো জনাই দি আছোঁ আপোনালোকক গুৱাহাটীত আমাৰ এড্ৰেছটো হৈছে গুৱাহাটী ক্লাব আমবাৰী বুঢ়া মছজিদ কমপ্লেক্স অপজিট উইণ্ড্ৰপ হস্পিটেল আৰু জাগৰণ আৰু গুৱাহাটীতে আমাৰ আৰু ঠাইত ব্ৰাঞ্চ আছে তাৰ এড্ৰেছটো কৈ দিছোঁ ফেঞ্চি বজাৰত আছে SRCB ৰোড ফল মাৰ্কেটৰ ওচৰত নিউ মাৰ্কেটৰ অপজিটত পোছাক বুলি আছে এইখন ইয়াৰে মেখেলা থাকিব মেখেলাৰ কামটো চাব পাৰে এইখন মেখেলা হয় মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব এইখন মেখেলা আহিব আৰু এইবোৰ আহিব আপোনাৰ চাদৰৰ ছাইড পাৰি ছটাকৈ পাৰি থাকিব চাদৰ কাৰণে আৰু ব্লাউজৰ কাৰণে হাতত চিম্পল পাৰি এটা আহি যাব এই কাপোৰযোৰ ল'ব পাৰিব আপোনালোকে 1650 টকাত 1650 ৰুপিজত এই কাপোৰযোৰ ল'ব পাৰিব এযোৰ এযোৰ চাব পাৰিব এযোৰ আপোনাৰ ৰাণী পিংক কালাৰত আছে ব্লু কালাৰ সূতা ফুলেৰে কাম কৰা হৈছে এইখন চাদৰ হয় চাব পাৰে বুটাবোৰ সৰু সৰুকৈ আছে মিহি মিহিকৈ আছে গোটেই গাতে থাকিব আৰু এইটো আপোনাৰ চাদৰ আচলটো আহিব ডিজাইনটো চাব পাৰে আপোনাৰ অলপ ইউনিক ডিজাইনত আছে এইখন চাদৰ হয় চাব পাৰে আৰু লগতে মেখেলাখনো দেখুৱাই দিম মেখেলাখনো চাব পাৰিব এইখন আহিব আপোনাৰ মেখেলা মেখেলাৰ কামটো চাব পাৰে এইখন মেখেলা হয় মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব এইখন মেখেলা হয় আৰু এইবোৰ আহিব আপোনাৰ চাদৰৰ ছাইড পাৰি ছটা পাৰি থাকিব চাদৰ কাৰণে ব্লাউজৰ কাৰণে হাতত চিম্পল পাৰি এটা আহি যাব এই কাপোৰযোৰ ল'ব পাৰিব আপুনি 1650 ৰুপিজত 1650 টকাত এই কাপোৰযোৰ ল'ব পাৰিব এযোৰ এযোৰ চাব পাৰিব এযোৰ আপোনাৰ চি গ্ৰীণ কালাৰত আছে সূতা ফুলেৰে কাম কৰা হৈছে কালাৰ কম্বিনেশ্যনটো চাব পাৰে কাপোৰযোৰ খুবেই ধুনীয়া হয় আৰু যদি আপোনালোকে বিচাৰে কাপোৰযোৰ ৰেডি কৰি দিব লাগে যেনেকুৱা ধৰক চাদৰৰ ছাইড পাৰি দহি বটা মেখেলাত ফলছ লগোৱা আৰু আমাৰ ইয়াতে বিভিন্ন ধৰণৰ ডিজাইনৰ ব্লাউজ লেহেঙ্গা কুৰ্তিবোৰ চিলোৱা হয় চিলাব পাৰিব এইটো নহয় যে আপুনি আমাৰ পৰা ল'লেহে চিলাব পাৰিব আপুনি যদি বাহিৰৰ পৰা লৈ কেনেও আহে আমাৰ ইয়াতে চিলাই দিয়া হয় বিভিন্ন ধৰণৰ লেহেঙ্গা কুৰ্তি ডিজাইনৰ ব্লাউজ চিলোৱা হয় চিলাব পাৰিব আৰু যিসকল ব্যৱসায় কৰে নিজৰ ব্যৱসায়ৰ বাবেও আমাক যোগাযোগ কৰিব পাৰে আমাৰ ফোন নম্বৰ দুটা স্ক্ৰীণত দিয়াই হৈছে সেই নম্বৰটোত কণ্টেক্ট কৰিলে হ'ল আমাৰ লগত যোগাযোগ কৰিব পাৰিব আৰু নিজৰ ব্যৱসায়ৰ বাবে দুই ঠাইৰ পৰা ক্ৰয় কৰিবও পাৰিব ফেঞ্চি বজাৰ আৰু গুৱাহাটী ক্লাব আমবাৰী দুই ঠাইৰ পৰা আপোনালোকে ক্ৰয় কৰিব পাৰিব এই কাপোৰযোৰ ল'ব পাৰিব আপোনালোকে 1650 টকাত 1650 ৰুপিজত এই কাপোৰযোৰ ল'ব পাৰিব এযোৰ এযোৰ চাব পাৰিব এযোৰ আপোনাৰ লাইট ক্ৰীম কালাৰত আছে চাব পাৰে অফ হোৱাইট কালাৰ হয় আপোনাৰ সূতা ফুলেৰে কাম কৰা হৈছে চাব পাৰে কালাৰ কম্বিনেশ্যনটো চাব পাৰে কাপোৰযোৰ খুবেই ধুনীয়া হয় আৰু ৰেডি কৰি পিন্ধিলে খুবেই ধুনীয়া লাগিব এইখন চাদৰ হয় চাব পাৰে এইখন আপোনাৰ চাদৰ আহিব আৰু লগতে মেখেলাখনো দেখুৱাই দিম মেখেলাখনো চাব পাৰিব এইখন আহিব আপোনাৰ মেখেলা মেখেলাৰ কামটো চাব পাৰে এইখন মেখেলা হয় মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব এইখন মেখেলা হয় আৰু এইবোৰ আহিব আপোনাৰ চাদৰৰ ছাইড পাৰি ছটাকৈ পাৰি থাকিব চাদৰ কাৰণে আৰু ব্লাউজৰ কাৰণে হাতত চিম্পল পাৰি এটা আহি যাব এই কাপোৰযোৰ ল'ব পাৰিব আপুনি 1650 টকাত 1650 ৰুপিজত এই কাপোৰযোৰ ল'ব পাৰিব আৰু ভিডিঅ'টো চাই কেনেকুৱা পাইছে কমেণ্টত জনাব ধন্যবাদ